ফোনটো লগাচোন, লগা অঁ ফোনটো লগা, আমাৰ চব মানুহলৈ ফোনটো লগাই দেচোন, অ' দেখা গুচি যাব অংগনবাড়ী চেণ্টাৰ আমি খুলিবলৈ আহিছিলোঁ, অহা দৰ্জাখন খোলাৰ পিছতে মানে পহু পোৱালিটো এফালে জংঘলৰ ফালৰ পৰা দৌৰি আহিছিল, আহোঁতে আমাৰ ভিতৰ অংগনবাড়ী চেণ্টাৰ সোমাওঁতে আমি ধৰি ললোঁ। এটা ফৰেষ্টক খবৰ দিছে, এতিয়া আমি ফৰেষ্টক খবৰ দিয়া হৈছে আৰু কলিয়াবৰ থানাত খবৰ দিয়া হৈছে, ফৰেষ্টক সঞ্জাই দিব, ফৰেষ্টক সঞ্জাই দিম আৰু আমি ইমান অকণমানিকে পোৱালিছো, মম লাগিছে, মম লাগিছে, কিমান মম লাগিছে, মাকক এই ধুৱাই যায় দেই, মাকৰ লগত থাকিলে কিমান শান্তি থাকিব, অংগনবাড়ী চেণ্টাৰ আৰু কিমান মানুহ ধৰিছে চিকৰা গুচি গৈছে, হৰিণা মৰম কৰিছে নেকি, এই হৰিণা পাই গ'লোঁ আমি, তই কৰি দিছে নহয় কিমান, অঁ মাৰিলে।